নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি কি হ'ল জানানে? এই সৰু চৰাই পোৱালিটো যে দেখিছে, এই সৰু চৰাই পোৱালিটো মই পাছবেলা সময়ত পেচাব কৰিবলৈ যাওঁতে দেখি পাইছিলোঁ যে মাটিত পৰি আছিলে। যেনে তেনে বিচাৰি কুচাৰি বাঁহটোত ওপৰত যেনে তেনে উঠাই দিছিলোঁ, কিন্তু ৰাতি 10:30-11টা বজাত মই ইয়াক আকৌ মাতটো শুনি পেলাই বিচাৰি গৈ পেলাই দেখিলোঁ যে সি মাটিত আকৌ পৰি আছে। তাক মই ভিতৰলৈ লৈ আহিলোঁ। ভিতৰত আমাৰ ঘৰত যিহেতু খেৰ বুলিবলৈ নাই, সেইবাবে ঝাৰু এটাকে সৰু সৰুকৈ কাটি পেলাই তাক এতিয়া সজা নিচিনাকৈ ভৰাই থৈছোঁ ইয়াত বনাই পেলাই, আৰু ইয়াক বিস্কুট খুৱাই দিলোঁ। এফালমান খালে, এতিয়া ইয়াক এনেকৈ থৈ দিম বুলি ভাবিছোঁ আৰু চাওঁ কি হয় কাইলৈ। আৰু মই জনাত সজাটোততো ই থাকিব নোৱাৰিব, কাৰণ পোৱালি আৰু লগত আৰু এটা আছে আৰু মাকটো আছে। বাৰে প্ৰতি ই যদি পৰি থাকে ইটো মৰি থাকিব, সেইবাবে মই ইয়াক লৈ আহিলোঁ আৰু জানো কি কৰোঁ চাওঁ আৰু পিছৰখিনি। আজিলৈ ইমানেই আছিলে, বাই।